ধৈর্য ধৈর্য করিব, এনেকুৱা পৰিস্থিতি। আৰু লাহে লাহে যেতিয়া সূৰ্যটো ওলাই আহিব তেতিয়া কি হ'ব, এই পাঁচটক পাঁচটক দিয়াৰ পিছত আমি যদি পানীটো যদি আমি যদি আমি লৰাই দিওঁ তেতিয়া দেখিব আপুনি ইয়াত এটা কালাৰ আহিব। এতিয়া আমি অলপ আগতে কৈছো যে আমি তাৰ পিএইচটো চালো, আমি ইয়াত যিহেতু আমি মৎস্য পালন খাৰত খাৰকীয় কৰিব বেছি যদি এচিড কৰি নকৰোঁ, গতিকে তাৰো এটা নিয়ম আছে কিমান কিমানে খাৰত আমি ইয়াক কৰিব পাৰিম। আমি এই খাৰটোৰ আমি পৰীক্ষা কৰিম 75 একেবাৰে লো ৰেঞ্জ, 175 ভাল ৰেঞ্জ, 250 গতিকে কোনটো ৰেঞ্জত আমি পাওঁ সেই পৰীক্ষাটো কৰিম। সেই পুখুৰীটোত এলকালিটি কিমান আছে, কাৰণ আমি যিহেতু মৎস্য পালন আমি এচিড প্ৰক্ৰিয়াত মানে বেচন নকৰোঁ, আমি খাৰত কৰোঁ, আমি এচিডত নকৰোঁ, আমি এচিডটো চূণ তিতাব খাৰ কৰোঁ, মানে গতিকে কিমান থাকিব মাছটো ডাঙৰ কৰাৰ কাৰণে কিমান থাকিব 75 মানে জাষ্ট আমি তাত লাইনিং কৰিব লাগিব 75 থাকিব, 175 ঠিকেই আছে, 250 হ'লে ৰিস্কটো গতিকে আমি এই বস্তুটো সেইটোত 10 ml দিলোঁ আমি এতিয়া আমি ইয়াত এটা ডিভিজন আমি ইউজ কৰিব পাৰিম। মানে চব গিলাই তিনকেলা চাৰিকেলা এনেকুৱা
তো সেইকাৰণে আমি কথাটো বিচাৰি পঠাইছিলোঁ, এই গাঁওখন কিহৰ গাঁও? মাছমৰীয়া মানুহৰ গাঁও।